হেলো ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। যদি আপোনালোকে 2024 বৰ্ষৰ জিঅ'টেক পাছ হোৱা লিষ্টখন এতিয়াও যদি চেক কৰিব পৰা নাই, কেনেকৈ চেক কৰিব, আৰু সেই লিষ্টত যদি আপোনালোকৰ নাম থাকে তেন্তে আপোনালোকে লাভ কৰিব ডাইৰেক্ট 18,000 টকা। কেনেকৈ জিঅ'টেক পাছ হোৱা 2024 বৰ্ষৰ লিষ্টখন চেক কৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে জিঅ' নক ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্রাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু আপোনালোকৰ এনে ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। যিয়ে নহওক, আপোনালোকে প্ৰথমে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰ চাৰ্চ বাৰত চাৰ্চ কৰি দিব আপোনালোকে এইদৰে স্বচ্ছ ভাৰত মিছন বুলি আপোনালোকে চাৰ্চ কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচৰ চাইডলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰিছে স্বচ্ছ ভাৰত মিছন, আপোনালোকে ইয়াত একেবাৰে চাব পাৰে 6 জানুৱাৰী 2014, মানে আপোনালোকে চাব পাৰে একেবাৰে নতুন 6 জানুৱাৰীত এই মানে লিষ্টখন লঞ্চ হৈছে, আপোনালোকে চাব পাৰে। যিয়ে নহওক, আপোনালোকে এই প্ৰথম লিংকটোতে ক্লিক কৰি দিব, প্ৰথম লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে স্বচ্ছ ভাৰত মিছনৰ অফিচিয়েল ছাইটখন আহি গ'ল। তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল কৰি যাব, তললৈ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব আপোনালোকে মিছ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব পাৰে কেইবাখনো অপশ্যন আহি যাব। তাৰপিছত আপোনালোকে জাষ্ট তললৈ অলপ স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব MR-13A এণ্ট্ৰি ষ্টেটাছ অফ নিউ হাউচ হল্ডছ ইন SBM Pass 2, আপোনালোকে জাষ্ট এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে প্ৰথমে আপোনালোকৰ যাৰ যাৰ ষ্টেটখন ছিলেক্ট কৰি ল'ব লাগে, আপোনালোকে এই লেফ্ট চাইড চাব যে ব্লু কালাৰকেইটা, আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব। ষ্টেটখন ছিলেক্ট কৰাৰ লগে লগে আপোনালোকে তললৈ স্ক্ৰল কৰি যাব, পুনৰ আপোনালোকৰ এই লেফ্ট চাইডতে চাব পাৰে আপোনালোকৰ ব্লু কালাৰত আহিছে ডিষ্ট্ৰিক্টসমূহ, আপোনালোকৰ ডিষ্ট্ৰিক্টসমূহ ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ আহি যাব আপোনালোকৰ ব্লক, আপোনালোকৰ ব্লকখন ছিলেক্ট কৰি ল'ব, লেফ্ট চাইডতে চাব পাব ব্লু কালাৰত ছিলেক্ট কৰি ল'ব। ব্লকখন ছিলেক্ট কৰাৰ লগে লগে আপোনালোকে তললৈ স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত চাব পাৰে আপোনালোকৰ পঞ্চায়তখন আহি গ'ল, আপোনালোকৰ পঞ্চায়ত যোনটো আপোনালোকে পঞ্চায়তটো ছিলেক্ট নহ'ব, জাষ্ট পঞ্চায়তৰ ওপৰত ক্লিক কৰিলে আপোনাৰ পেজটো মানে আপোনাৰ লাইনটো ছিলেক্ট হৈ যাব। ছিলেক্ট হোৱাৰ পিছত আপোনালোকে জাষ্ট এইটো চাইডত স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত আপোনালোকে চাব পাইছে টোটেল জিঅ' টেট IHHL আপোনালোকে চাব পাইছে। তাৰপিছত আপোনালোকৰ যোনটো ছিলেক্ট হৈ আছে আপোনালোকৰ এই ব্লুকে সংখ্যাকেইটা আছে যে, আপোনালোকে জাষ্ট এই সংখ্যাটোৰ ওপৰত ক্লিক কৰি দিব, চাব পাৰে আপোনালোকৰ লিষ্টখন আহি গ'ল। তললৈ স্ক্ৰল কৰি চাব আপোনালোকে একেবাৰে চাব পাৰে, ইয়াত আপোনালোকৰ নতুন হয় আপোনালোকে লিষ্টখন আহি গ'ল। এয়াই হ'ল আপোনালোকৰ 2024 বৰ্ষৰ জিঅ'টেক পাছ হোৱা লিষ্টখন। আপোনালোকৰ এই লিষ্টত যদি নাম থাকে আপোনালোকে নিশ্চয় আপোনালোকৰ 18,000 টকাৰ ডাইৰেক্ট বেংক একাউণ্টত লাভ কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে, যদি বুজি পোৱাত কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্রাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।